সোয়ালি এনেকা কি বস্তু আছে যেটো পিছফালে উখ হৈ থাকে এনেকা কি কার যেটো ঘৰত থাকে কিন্তু আমি ৰাস্তাত চলাব নোৱাৰো কি কা আছে যেটো আমি খাব পাৰো কি লেপ আমি উৰিব নোৱাৰো কোন মাক আমি বজাৰৰ পৰা কিনি আনিব পাৰো সোৱালিবোৰে বেছি খাই ভাল পায় পুচকা পুচকা নহয় নেকি কনফিউজ একদম হেল্ল' মোৰ মৰম ৰাইজ আপোনালোকৰ কি খবৰ নিশ্চয় ভালে আছে তো ৰাইজ আজি আমি কেইটামান হাতৰ লৈছোঁ একদম পূৰা ইমান ধুনীয়া ধুনীয়া হাতৰ লৈছোঁ চুইট আশা কৰিছোঁ আপোনালোকক নিশ্চয় ভাল লাগিব তো বলক তেনেহ'লে দেৰি নকৰে আমাৰ ভিডিঅ'টো আজি আৰম্ভ কৰোঁ তো বলক তেনেহ'লে খাটিকে খাটি মৰম খাটি মাৰি দিব লাগে ভিডিঅ'ৰ খাটি বলক ৰাইজ আপোনাৰ নাম মৌচুমী শাহিনা আপোনাৰ নেহা ঠিক আছে ধেমালি হিচাপে ল'ব আপোনালোকে সেই হিচাপে আপোনালোকে আইডিয়া কৰিব হা কি কাহ আছে যিটো আমি খাব পাৰোঁ কি কাহ আছে যিটো আমি খাব পাৰোঁ কাউৰী নহয় আকৌ আকৌ কা আন্দোলনো নহয় অলপমান কৈ দিছো মই আগতীয়াকে সেইবিলাক যাতে চিন্তা নকৰে আৰু মই অলপ হিন্দী দি আছোঁ আপোনালোকৰ কাৰণে দিছোঁ আৰু যিটো মানে ছোৱালীবোৰে বেছি খাই ভাল পায় পুচকা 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 নহ'ব নেকি ছোৱালীবোৰে ভাল পায় নেকি অঁ অবভিয়াছলি মই আৰু কিছুমানে দেখা পাওঁ ছোৱালীবোৰে ফুচকা নাখায় দেখোন এনচাৰটো কি পাব খায় খাব পাৰে তেতিয়াহ'লে আপোনাৰ মতে ফুচকা আপোনাৰ মতে অপশ্যন আছে কিন্তু এতিয়াও টাইম আছে চিন্তা কৰিব পাৰিব অপশ্যন দিয়ক অপশ্যন এনেকুৱা অপশ্যন দিব নোৱাৰোঁ কিন্তু ক'ব পৰা অপশ্যন আছে আপোনালোকৰ অপশ্যন দিব নোৱাৰো কিন্তু ক'ব পাৰিব নালাগে নেকি চিন্তা কৰিব মই কৈ দিওঁ নেকি আপোনালোকৰ এনচাৰ শুদ্ধ হৈছে ফুচকা ছোৱালীসকলে খাই বহুত ভাল পায় আৰু তাতে কাহ লাগি আছে বাকীখিনিতো গমেই পাইছে ৰাইজে এইবিলাকক এতিয়া আমি গিফ্টটো দি আছো তো গাইছ যিহেতু তেওঁলোকে এনচাৰটো ক'ব পাৰিছে তাৰ কাৰণে আমি সৰু চাই নহয় নেকি কনফিউজ একদম চিয়ৰকে ক'ব লাগিব কুকাৰ যদি কুকাৰ হ'ব লাগিব কুকাৰ হ'ব পাৰে কাৰ কৈছে ন আপুনি যিটো ঘৰত থাকে বাহিৰত চলাব নোৱাৰি আপোনাৰ মতে সেইটোৱে কুকাৰে আৰু বেলেগ কিবা আপোনাৰ মতে কুকাৰ কুকাৰ কুকাৰে একদম চিয়ৰ কুকাৰ আকৌ এবাৰ সুধি আছো কুকাৰ ঠিক আছে বাৰু মই কনফাৰ্মেশ্যন দি আছোঁ গাইজ বাইদেউ আনচাৰটো শুদ্ধ হৈছে কুকাৰ কি কাৰ আমি চলাব নোৱাৰোঁ কুকাৰ কাৰণ আমি চলাওঁ বাৰু এইটো ঘৰত ডেইলি লাইফত চলাওঁ আমি ৰাস্তা চলাব নোৱাৰোঁ হয়নে এইটো আমাৰ ফালৰ পৰা এইটো উপহাৰ দিছোঁ আপোনাক এনেই আমাৰ ফালৰ পৰা দিওঁ আৰু আমাৰ চেনেলৰ ফালৰ পৰা দিওঁ এইটো আমাৰ সুহান ক্ৰিয়েশ্যন বুলি আছে ধন্যবাদ থেংক ইউ থেংক ইউ আপোনাৰ নাম জুনমণি তালুকদাৰ ঠিক আছে কোন মাক আমি বজাৰৰ পৰা কিনি আনিব পাৰোঁ কোন মাক আমি বজাৰৰ পৰা কিনি আনিব পাৰোঁ মা মাদাৰ আম্মা বুজি পাইছেনে মা মানে কোনটো মাক আমি বজাৰৰ পৰা কিনি আনিব পাৰোঁ মা বুলি কওঁ গোটা মা কি মা গোটা মা যিটো খাই মা আৰু এইটোত মানে মা হ আছে আৰু এটা আছে ডাইৰেক্ট মা এইটো এইটো গোটা মা বুলি কৈছে ন আপুনি মা হ গোটা মা আছে ন এইটো ডাইৰেক্ট মা আছে আপুনি গেছ কৰিব পাৰিছে তাতে মাজতে সোমাই আছে অলপ আইডিয়া কৰকচোন আপুনি কিন্তু গেছ কৰিব পাৰিছে এতিয়া ধৰিব লাগে খালি বস্তুটো আপুনি দোকানতে পাব যিখন দোকানত সোমাইছে আপুনি তাতে পাব দুটা বস্তু পালে ন তাতে আৰু এটা বস্তু তাতে আছে চাওকচোন বস্তাতে আছে বস্তাতে থাকে এই দুটা বস্তু চালে তাৰ ওচৰতে আৰু এটা বস্তা আছে চাওকচোন বস্তাৰ ভিতৰতে আছে
Suli to sobe na bandu kisuman normale thake swali hokole enoka ki bustu bustu boli koisu jetu ukho thake ki bustu ukho hoy pisphale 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 aru ki ukho thake pisphale bag pe dile bag thake bag bag to sobe sobor thake kintu swali boli koisu moi special swali hokol sae thaku dekha bai thaku ami jetu lora ami aru bisike sau Nek itu sensor kalau itu aru, ini bustu. Kamali ya isabe, sinda kuri bo. Itu bustu mana bis pala ukhoi lagi. Cuk, kau nak? Bang. Kalau time lagi lah log, sinda kuri sun. Ini bustu kau aja tu ukhoi lagi bis pala. No. Log log kiba idea kuri sun. Idea. Thank you. Ukhoi lagi. Aku dah how bau. Enak kan orang zaman ini luka itu enak kan orang, dekau berdeh kami. Ukhoi thagi. Ukhoi thagi. Paling pispal ya na. Pispal ya. No. Mau kau tuh? Sandal, heels. Aduh beleng. Beleng naik aja sih lezat. Naik apa aja? Tiga sah. Thank you, thank you. তোমৰ মৰম ৰাইজ আজিৰ হাতৰ ভিডিঅ হাতৰ গৰে কেনেকা লাগিল কমেন্ট কৰি জনাব আৰু লাইক আৰু সাবস্ক্রাইব গুটেখিনি কৰি দিব আৰু লগতে আমাৰ ফেচবুক পেজটো ফলো কৰিব আৰু লগ পাম নেক্সট এটা এনে ধৰণৰ ইন্টাৰেষ্টিং হাতৰ ভিডিঅ লগত তো আজি লৈ আহিছো জয় অসম নমস্কাৰ বাই বাই